ফাইনেল রিপোর্টলৈ স্বাগতম স্টুডিওত মই পাপৰ। ইয়াৰ ব্ৰেকিং নিউজ, জিলা আয়ুক্তসকলৰ সৈতে বৈঠক মুখ্যমন্ত্ৰীৰ, বানত ক্ষতিগ্ৰস্তৰ ক্ষতিপূৰণ বিতৰণৰ সন্দৰ্ভত আলোচনা। ৰাজ্যৰ প্ৰায় 6 লাখ লোক বানত ক্ষতিগ্ৰস্ত হৈছে। বৈঠকত সকলো জিলাৰ আয়ুক্তসকলৰ অংশগ্ৰহণ, বানপীড়িত ক্ষতিপূৰণ দিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে। উল্লেখযোগ্য যে শনিবাৰে নিশাও ফেচবুক লাইভযোগে এসপ্তাহৰ ভিতৰত বানত ক্ষতিগ্ৰস্ত ক্ষতিপূৰণ দিয়া হ'ব বুলি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীয়ে। জিলা আয়ুক্তসকলৰ সৈতে বৈঠক মুখ্যমন্ত্ৰীৰ আৰু বিশেষকৈ বানত ক্ষতিগ্ৰস্তৰ ক্ষতিপূৰণ বিতৰণৰ সন্দৰ্ভত আলোচনা কৰা হৈছে। ৰাজ্য প্ৰায় 6 লাখ লোক বানত ক্ষতিগ্ৰস্ত হৈছে। এফবি লাইভযোগে মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা পূৰ্বতেও এবাৰ জনাইছিল। আৰুফালে জি এম চি এইচলৈ গৈ বিধায়ক অখিল গগৈ স্বাস্থ্যৰ খবৰ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিছু সময় পূৰ্বে তেওঁ স্বাস্থ্যৰ বুজ লৈছে। বুধবাৰৰ পৰা জি এম চি এইচত চিকিৎসাধীন হৈ আছে ৰাইজৰ দলৰ সভাপতিগৰাকী। অখিল গগৈৰ স্বাস্থ্যক লৈ বিশেষজ্ঞ চিকিৎসকৰ সৈতেও বাৰ্তালাপ কৰে মুখ্যমন্ত্ৰীয়ে। কেভাৰনোমা নামৰ এবিধ বিশেষ ৰোগত আক্ৰান্ত হৈছে অখিল গগৈ। মুখ্যমন্ত্ৰীৰ সৈতে হোৱা বাৰ্তালাপত চিকিৎসকে এই কথা জানিবলৈ দিয়ে। বিৰোধী ৰাজনৈতিক নেতাগৰাকীক উপযুক্ত চিকিৎসা প্ৰদান কৰিবলৈ চিকিৎসকক নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে। বিৰোধী ৰাজনৈতিক নেতা তথা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই সাক্ষাৎ স্বাভাৱিকতে অতি গুৰুত্বপূৰ্ণ। উল্লেখযোগ্য যে চলিত বিধানসভা অধিৱেশনৰ মাজতে হঠাৎ অখিল গগৈ অসুস্থ হৈ পৰে। অসুস্থতাৰ বাবে অধিৱেশনৰ শেষৰ 3টা দিন তেওঁ সদনত উপস্থিত থাকিব নোৱাৰে। Yes, exactly right. You are absolutely right. There's a lesion around that area where the tingling sensation may arise. We are thinking that hey, lesion to where irritate kuri. Hey, lesion to report analysis kuri na. Hey, goes to. Ami dun kini. Ami up to what we can do, we have done. MRI ki baale. MRI lesion to the data. So blood vessel lesion which is slightly dilated. Cavernoma bhi koi. So the cavernoma ta ulai se inside the brain. Cavernoma. The brain or discharge. So, তার যেটো প্ৰগ্ৰেশন, সেইটো প্ৰগ্ৰেশনটো কি মানে দ্যাট ইজ দ্য মেজৰ থিং মানে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসাধীন হৈ থকা সন্মানীয় বিধায়ক অখিল গগৈ ডাঙৰীয়াৰ স্বাস্থ্যৰ বুজ ল'বলৈ আহিছিলোঁ। তেখেত ইম্প্ৰুভ কৰি আছে। মই ভাবোঁ যে অহা 2-3 দিনৰ ভিতৰত তেখেতে মেডিকেল কলেজৰ পৰা যাব পাৰিব। ডক্টৰে তেখেতক যিমান পাৰে ভাল কৰি চিকিৎসা কৰিবলৈ চেষ্টা কৰি আছে। মোৰ লগততো ভাল কৰি কথা বতৰা পাতিছে, কিন্তু তেওঁৰ বেছিকেলি অকণমান ইয়াত অহাৰ দিনাখন শৰীৰৰ বাওঁফালে কষ্ট অনুভৱ কৰিছিলে। এতিয়া লাহে লাহে তেওঁ মোক কৈছিল বহুতখিনি ভাল পাইছে। তেনেকুৱা প্ৰয়োজন নাই, কিন্তু সাধাৰণতে কেতিয়াবা যদি দিল্লীত কিবা বেলেগ ৰাজনৈতিক কামত যায় বা বেলেগ কিবা কামত যায় তেতিয়া ছেকেণ্ড অপিনিয়ন এটা লোৱা বেলেগ কথা, কিন্তু একেবাৰে বেমাৰ দেখুৱাব বুলি দিল্লীত যাবলগীয়া বেমাৰ নহয়। কিন্তু ধৰি লোৱা হওক আন কিবা কামত দিল্লীত গৈছেই, তেতিয়া লগত বোলে ছেকেণ্ড অপিনিয়ন এটা লৈ ল'লোঁ, সেইটোতো কোনো অসুবিধা নাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক যোগী আদিত্যনাথৰ চাইনিজ ভাৰ্চন আখ্যা দিছিল তেজস্বী যাদৱে। তেজস্বী যাদৱৰ এই মন্তব্যৰ বিৰোধিতা বিধায়ক অখিল গগৈ। তেজস্বী যাদৱৰ মন্তব্যই অসমীয়াৰ জাতীয় সত্তাত আঘাত হনা বুলি মন্তব্য কৰে বিধায়কগৰাকীয়ে। যদিও তেজস্বী যাদৱ বিৰোধী ইণ্ডি এলায়েন্সৰ এগৰাকী নেতা তথা অখিল গগৈৰ ভাল বন্ধু, তথাপিও তেওঁ মন্তব্য গ্ৰহণযোগ্য নহয় বুলি উল্লেখ কৰে। তেজস্বী যাদৱক তেওঁৰ সেই মন্তব্য উঠাই ল'বলৈ আহ্বান জনায় অখিল গগৈ। কিন্তু মুখ্যমন্ত্ৰী এগৰাকী উগ্ৰ সাম্প্ৰদায়িক লোক বুলি কোৱা মন্তব্যক তেওঁ স্বীকাৰ কৰে। ये सही नहीं बोला, अच्छा नहीं बोला, ये हम लोग का सेंटीमेंट को अटैक किया। हमेशा हम लोग देखता हूं कि नॉर्थ ईस्टर्न लोगों को तो मेनलैंड इंडिया से साइनिस बोलता है, चिंकी बोलता है और ये इंछन करके बोलता है। तो अभी आरजेडी का सीफ ने जो बोला है ये भी हम लोग का सेंटीमेंट में अटैक किया है, ये अच्छा नहीं है। हाँ, ये ठीक है कि हम लोग का जो चीफ मिनिस्टर हिमंत विश्व शर्मा जी का सबसे बड़ा क्रिटिक मैं ही हूँ,
আসাম মে ইন্ডিয়া মে আর বিশ্ব মে হিমন্ত বিশ্ব শর্মা জি কা সবসে বড়া ক্রিটিক মে হি হু মে হিমন্ত বিশ্ব শর্মা জি কো বহুত বুরা বাত সে ক্রিটিসাইজ করতা হু লেকিন কভি ইয়ে নহি মানেঙ্গে কি আসাম কা সেফিনিস্তার কো চাইনিজ ভার্সন বোলা হে যোগী জি কা চাইনিজ ভার্সন বোলা হে ইয়ে ঠিক হে লেকিন লেকিন জব এক মেইনস্ট্রিম পলিটিশিয়ান নে হাম লোক কা সেফিনিস্তার কো চাইনিজ ভার্সন বোলেগা কিসি লোগো কা চাইনিজ ভার্সন বোলেগা ইসকা মিনিং ইয়া হে কি হাম লোক কো জাতিগত রূপ সে ক্রিটিসাইজ কিয়া হুয়া হে তেজস্বী যাদব জি নে ये जो चाइनीज जो वर्ड यूज किया है इसको हटा लीजिए, ये अच्छा नहीं है। आसामीज लोगों को, नॉर्थ ईस्टर्न लोगों को ये से जातिगत रूप से आक्रमण किया हुआ है। বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নতুন ব্লু প্ৰিণ্ট। বি টি আৰত বিজেপিৰ চি এম প্ৰাৰ্থী হ'ব বিশ্বজিৎ দৈমাৰী। বিশ্বজিৎ দৈমাৰীক চি এম প্ৰক্ষেপেৰে বি টি আৰ দখলৰ ব্লু প্ৰিণ্ট বিজেপিৰ। আসন্ন মন্ত্ৰীসভা সম্প্ৰসাৰণত নতুন দায়িত্ব পাব বিশ্বজিৎ দৈমাৰীয়ে। বিধানসভাৰ অধ্যক্ষৰ পদৰ পৰা সোমাব যিহেতু তেওঁ মন্ত্ৰীসভাত সোমাব বিশ্বজিৎ দৈমাৰী। এনেধৰণৰ এটা পৰিকল্পনা কৰি থকা হৈছে হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত সোমাই বি টি আৰত নিৰ্বাচনৰ বাবে সাজু হ'ব দৈমাৰী। বি টি আৰত বিজেপিক নেতৃত্ব দিবলৈ দলে দৈমাৰীক দায়িত্ব দিব। বিশ্বজিৎ দৈমাৰী স্থলাভিষিক্ত হ'ব পাৰে জ্যেষ্ঠ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। অন্য এক খবৰ মাজলৈ আহিছোঁ যে ইফালে দুৰ্নীতি বিৰোধী শ্লোগান দি বি টি আৰৰ ক্ষমতাৰ বাগজৰী হাতত লোৱা প্ৰমোদ বড়োৰ চৰকাৰৰ বিৰুদ্ধে এতিয়া উঠিছে এটাৰ পিছত আন এটা দুৰ্নীতিৰ অভিযোগ। প্ৰায় প্ৰতিটো বিভাগৰে কামৰ আবণ্টনৰ নামত বি টি আৰত এতিয়া কমিশ্যন ৰাজ চলাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। বিভিন্ন জনগোষ্ঠীৰ সমস্যাবিলাক সমাধান কৰি এটা সুস্থ বাতাবৰণ সৃষ্টি কৰি সকলোকে জীয়াই থকাৰ কাৰণে এটা পৰিৱেশ সৃষ্টি কৰিবলৈ প্ৰয়াস কৰিছিলে। দুর্নীতি বিরোধী শ্লোগানেরে বড়ভূমির ভোটারর কাখ চাপিছিল ইউপিপিএলর মুরব্বী প্রমোদ বড়োয়ে। এনে দুর্নীতি বিরোধী প্রতিশ্রুতি দিয়ার বাবে বড়ভূমির শাসনের গাদির পরা রাইজে বিপিএফ মুরব্বী হাগ্রামা মহিলারিক উৎখাত করেছিল। ফলত নতুন বড়ভূমিৰ প্ৰতিশ্ৰুতি দিয়া ইউপিপিএলৰ প্ৰমোদ বড়োৱে বিজেপিৰ সহযোগত পালে বি টি আৰৰ শাসনৰ দায়িত্বভাৰ। কিন্তু সময় যোৱাৰ লগে লগে সলনি হ'ল প্ৰতিশ্ৰুতি আৰু শ্লোগানৰ মৰ্মাৰ্থ। এতিয়া বি টি আৰৰ বিভাগে বিভাগে দুৰ্নীতিৰ অভিযোগ। অভিযোগ মতে বি টি আৰৰ বিভাগে বিভাগে চলিছে কমিশ্যন ৰাজ। অভিযোগ মতে কমিশন নিদিলে দিয়া নহয় কোনো কামৰ আবণ্টন। অভিযোগ মতে ঠিকা দিয়াৰ নামত প্ৰতিগৰাকী ঠিকাদাৰৰ পৰা 5-7% কমিশন আদায় কৰা হয়। একেদৰে ফাইনেল বিল দিয়াৰ নামতো ঠিকাদাৰে দিব লাগে 2.5% কমিশন। সম্প্ৰতি জল জীৱন মিছনৰ নামত ৰাজ্য চৰকাৰৰ পৰা অহা ধন ঠিকাদাৰসকলক দিয়াৰ পৰিৱৰ্তে বি টি আৰ প্ৰশাসনে বন্ধ কৰি ৰখাৰ অভিযোগ উত্থাপিত হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বড়োসকলৰ লগতে বিভিন্ন জনগোষ্ঠীৰ সমস্যাবিলাক সমাধান কৰি এটা সুস্থ বাতাবৰণ সৃষ্টি কৰি সকলোকে জীয়াই থকাৰ কাৰণে এটা পৰিৱেশ সৃষ্টি কৰিবলৈ প্ৰয়াস কৰিছিলে। ডিব্ৰুগড়ৰ বগীবিলত অঘটন, দুই সন্তানসহ এগৰাকী মহিলাই ব্ৰহ্মপুত্ৰত জাপ দিয়ে। মহিলাগৰাকী মহাৰাষ্ট্ৰৰ বুলি জানিব পৰা গৈছে। স্বামীৰ সৈতে হোৱা তেওঁৰ কাজিয়াৰ বাবে এই ঘটনা সংঘটিত কৰিছে। মহিলাগৰাকী স্বামী ধেমাজিৰ লিকাবালিত কৰ্মৰত। স্বামী নাগনাথ উদগেৰে এগৰাকী সেনা জোৱান। তেওঁ হোৱাটছআপত এটা ষ্টেটাছ দিয়ে, চৰি বচ্চো বুলি ষ্টেটাছ দিছিল মহিলাগৰাকীয়ে। তাৰ পিছতে
দুটি সন্তানক এটি বুকুত বান্ধি এটি হাতত লো ব্রহ্মপুত্রত জাপ দিয়ে স্টেটাস লগায় বগীবিল দলং আর ব্রহ্মপুত্রর ফটো দিয়ে। 5 বছর আর 7 বছরীয় দুটি সন্তান লো নদী জাপ দিলে মহিলাগাকে নৈর কাশত উদ্ধার হয়েছে 3 জোর সেন্ডেল, এটা বেগ আর মোবাইল ফোন। আরক্ষী ইতিমধ্যে তার স্বামী নাগনাথ উদ্গেরক আটক করেছে। দুদিনের পূর্বে পত্নীর কন্দল হয়েছে স্বামীর সঙ্গে, নিশা হওয়ার বাবে এতালেকে উদ্ধার অভিযান চলাব পৰা নগল, কাইলৈ পুয়ার ভাগত উদ্ধার অভিযান চলোৱা হব। কি বলে গম পাইছে মানে ইয়াতে সৌ সৌ লোক দুটি লাইট মানে এগারো মানে নদীর জুপিয়া লোক এখানে গল্পাত আমার মানে আমার সেকেন্ড অফিসার স্যার দিলীপ শইকীয়া তখন আপনি বুঝছেন যাওয়ালে মই আসি কেটা বজাত হল বলে গম পাই এটা আপনার 6টামান বজাত বলে কেছে বাচ্চা মাক আর এনেকে আসলে নেই কি বলে গম পাইছে কি বলে মানে এই দুজনে জপিয়ালে বলে শুনছো মহিলা বাচ্চা আসলে বুকুত লই আর এটি কেন ধরে লয় নাকি মানে দুটো জপিয়া মানে তিনটিয়ে জপিয়া দিয়ে আর বেগ ইয়াতে বেগ মোবাইল কিনা কিনি সাইডত থাকি কিনে গেছে স্যান্ডেলও পাইছে নাকি স্যান্ডেল পাইছে দুই তিনজন তিনজোরে পাইছে এই সরুরা দুটি দুজন আর সেই মাকর এজন। জেসিম আছে ফোনযোগে সংযুক্ত হয়। জেসিম আপনার পৰা জানিম আৰু অধিক এতিয়ালৈকে কি খবর আছে উদ্ধার কার্য যেহেতু আজি চলাব পৰা নগলে। হয় পাপৰি, নাগনাথ উদগেৰে যিজন গ্ৰীফত কৰ্মৰত ভাৰতীয় সেনাৰ এটা স্পেচিয়েল যিটো ব্ৰাঞ্চ আছে শাখা সেইটো উদগেৰে তাত কৰ্মৰত আছিল। লেখাবালী অঞ্চলত তেওঁ কৰ্মৰত অৱস্থাত আছিল আৰু কৰ্মৰত অৱস্থাত পত্নীৰ সৈতে ইয়াতে লেখাবালীতে তেওঁ থাকি লৈছিলে আৰু দুই সন্তান এই মহিলাগৰাকী যিগৰাকী তেওঁৰ পত্নী নাগনাথ উদগেৰে তেওঁ নিজেই উদগেৰে ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে। উদগেৰে নিজেই প্ৰকাশ কৰিছে আমাৰ ওচৰত সেই এক্সক্লুচিভ ইণ্টাৰভিউ হয়তো আছে কিছু সময় পাছত আমি দেখাব পাৰিম ৰাইজক আৰু দৰ্শক দেখুৱাব পাৰিম। আৰু এষাৰ কথা ক'ব লাগিব যে মহিলাগৰাকীয়ে লিকাবালিৰ পৰা ইয়ালৈ কেনেকৈ আহিলে, যথেষ্ট দূৰ যি বগীবিলৰ পৰা লিকাবালি যথেষ্ট দূৰ, তথাপিও সন্ধিয়া সময়ত তেওঁ বহি আছিলে সেই ঠাইতে। স্থানীয় একাংশ লোকে নৈত জাপ দিয়াৰ তথ্য প্ৰকাশ কৰিছে। আচলতে তেওঁলোকে ক'ব খুজিছে যে নৈত মহিলাগৰাকীয়ে জাপ দিলে দুটি সন্তান, এটি 5 বছৰীয়া আৰু 7 বছৰীয়া। উদগেৰে নাগনাথ উদগেৰে নিজেই প্ৰকাশ কৰিছে এই কথা যে দুটি মোৰ সন্তান আছিলে আৰু সন্তানৰ সৈতে তাত বহি থকাৰ কিছু পূৰ্বৰ সন্ধিয়া সময়ৰ কিছু পূৰ্বৰ ব্ৰহ্মপুত্ৰৰ বগীবিলৰ সেই অঞ্চলটো সেই মূৰটোৰ বগীবিল দলংখনৰ আৰু নদীখনৰ ফটো হোৱাটছএপৰ ষ্টেটাছত তেওঁ লগাই মহিলাগৰাকীয়ে লগাই চৰি বাচ্চ বুলি লিখি দিছিলে আৰু লিখি পেলাই তেওঁ পানীত জঁপিয়াইছে বুলি ক'ব খুজিছে। স্বামী আৰু কি কৈছে মানে কি কথাক লৈ তেওঁলোকৰ মাজত কণ্ডল হৈছিলে বা তেওঁ ষ্টেটাছ দেখিছিলে নাই এই কথাখিনি কিবা কৈছে নেকি? স্বামীয়ে ইণ্টাৰভিউত কৈছে, তেওঁ সাক্ষাৎকাৰত কৈছে যে নিউজ 18ৰ সাক্ষাৎকাৰত তেওঁ নিজেই কৈছে যে তেওঁ এই ষ্টেটাছটো তেওঁ দেখা পালে, দেখা পোৱাৰ পাছতে তেওঁ ফোন যোগে যোগাযোগ কৰিলে। প্ৰথমতে ফোন নুতুলিলে মহিলাগৰাকী, তাৰপিছত ফোনটো তেওঁলোকে যেতিয়া মহিলাগৰাকীয়ে ফোনটো আচলতে জঁপিয়াই দিয়াত বোধ হয় যদি জঁপিয়াই দিছে তেনেহ'লে ফোনটো তাৰ কাষতে থাকি গ'ল আৰু সেই কাষৰ ফোনটোৰে স্থানীয় কোনোবাই ফোন কৰিলে তেতিয়া স্বামীয়ে গম পালে আৰু গম পোৱাৰ লগে লগে আহিলে। আহোঁতে যথেষ্ট সময় লাগিলে, নিশাৰ ভাগত আহি পাইছে স্বামী, সন্ধিয়া হৈছিলে ঘটনাটো কিন্তু নিশাৰ ভাগত আহি পাইছে। আহি পাই আমাৰ যি সাক্ষাৎকাৰত স্বামী নাগনাথ উদগেৰে কৈছে যে কিছু দুদিন পূৰ্বে তেওঁলোকৰ কিবা হাত ৰান্ধি থাকোঁতে কিবা মতানৈক্য হৈছিলে, তাৰ পাছতে তেওঁলোকৰ যথেষ্ট তৰ্ক বিতৰ্ক হৈছিলে, তাৰপাছত তেওঁলোকে এনেদৰেই আছিলে বুলি কৈছে আৰু সেই ঘটনাৰ পাছতেই এই ঘটনা হ'ল বুলি স্বামীয়ে ক'ব খুজিছে। আৰু স্বামীৰ আটাইতকৈ ডাঙৰ কথা, স্বামী ধেমাজি থাকে, স্বামী আৰু স্বামীসহ আচলতে এইগৰাকী মহিলা স্বামী নাগনাথ উদগেৰে গ্ৰীফত কৰ্মৰত ভাৰতীয় সেনাৰ গ্ৰীফত লিকাবালিত থাকে, তেওঁলোক লিকাবালিত কৰ্মৰত যিহেতু লিকাবালিত থাকে আৰু লিকাবালিৰ পৰা আজি মহিলাগৰাকীয়ে কেনেকৈ এই বগীবিলৰ ডিব্ৰুগড়ৰ এই মূৰটোত আহিলে সেয়াও জনা নহ'ল। সেইটোৱে মূল কথা যে তেওঁ লিকাবালিৰ পৰা বগীবিললৈ আহিলে, তেওঁলোক কিমান দিন ধৰি বা কিমান বছৰ ধৰি ধেমাজিত আছিলে বা তেওঁ তাৰ পৰা আহি তেওঁ বগীবিললৈ আহিলে, তেওঁ এটা পৰিকল্পনা বা তেনেকুৱা ধৰণৰ কথা কিছুমান মূৰত লৈ তেওঁ আহিছে হয়তো, সেয়া স্বামীয়ে নাজানিলে। তেওঁ যে ঘৰৰ পৰা ওলাই আহিছে সেই কথা স্বামীয়ে নাজানে। স্বামীয়ে ঘৰৰ পৰা ওলাই অহাৰ কথা আমি সুধিছিলো নাগনাথ উদগেৰেক যে স্বামীয়ে জানে, তেওঁ জানে নেকি যে আহিছিলে? তেওঁ কৈছে এই বিষয়ে মই নাজানো। আৰু তেওঁ কৈছে যে তেওঁলোকে 2024 চনৰ পৰা পত্নী নাগনাথ উদগেৰেৰ সৈতে লিকাবালিত সহবাস কৰিছিলে, একেলগে থাকিছিলে। হয়, 2024 বৰ্ষৰ পৰাই আছে বুলি কৈছে একেলগে। আৰু তেওঁলোকে থকাৰ পাছতে এই ঘটনা আজি হঠাৎ সংঘটিত হ'ল, যাক লৈ সৰ্বত্ৰে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু চাঞ্চল্য সৃষ্টি হৈছে আৰু গোটেই ঘটনাত ৰহস্য জড়িত হৈ আছে বুলি বহুত
আমিনগাঁওত প্রাপ্যধনৰ বাবে সহকর্মীক আক্রমণৰ ঘটনা। সহকর্মী প্রভু চৌহানক কটাৰীৰে ঘপিয়ায় জ্যোতিষ বৰুৱে। প্রথমে কথাৰ কটাকটি, তাৰপিছত কটাৰীৰে আক্রমণ। তেজেৰে তুমুৰালি প্রভু চৌহানক নারায়ণা হাসপাতালত ভর্তি কৰা হয়। কান্ধত গুৰুতৰভাৱে আঘাতপ্রাপ্ত হৈছে প্রভু চৌহান। ঘটনাৰ পাছতে পলাতক জ্যোতিষ বড়ো নামৰ লোকজন। পয়সা কারণে কাজিয়া লাগিলে, কাজিয়া লাগিলে তো মোক কটাই মারি দিয়ে ডিঙিতে কটারি মারি দিছে। লোহানুজনে কটারি মারি দিছে। কটারি মারি দিছে। লগা আছে যার নাম ছটকা, তার নাম বলু, চিনি পায় মানে লোহাজনের এক্সিডেন্ট আছে, মারামারি লাগিছে, লাগি ইয়াতে আহিছে। আহার জন্য হসপিটাল পছারি কেন যা বছর আছে গোটা তিন দিন জঙ্গলি জঙ্গলি হয়ে আছে, মানে কিনা কটা ছিঙে আনি করা কটা গেছে ইয়াতে। একো এনেকুৱা বস্তু পোৱা না আমি, কেটে কাছে গোটেখিনি আমি সাইডটো চালো, একো পোৱা না, খালি চেণ্ডেল দুটা পৰি আছে আৰু এটা চেণ্ডেল ইয়াতে মেনেজমেণ্ট পৰি আছে। আমি অসম তৃণমূল কংগ্রেসের পৰা পদত্যাগ করলে দলটির রাজ্যিক মুরব্বী প্রাক্তন মন্ত্রী রিপুণ বৰাই। অচিরে পুনৰ কংগ্রেস দলত যোগদান করব রিপুণ বৰাই। টি এম সির পৰা পদত্যাগ সভাপতি রিপুণ বৰাৰ। মমতার সংগ ত্যাগ করলে রিপুণ বৰাই। দেওবাৰে অকস্মাত অসম তৃণমূল কংগ্রেসের প্রাথমিক সদস্যৰ পৰা আনুষ্ঠানিকভাৱে পদত্যাগ করে রিপুণ বৰাই। তৃণমূল কংগ্রেসের রাষ্ট্রীয় সাধারণ সম্পাদক সাংসদ অভিষেক বেনার্জীলৈ রিপুণ বৰাই প্রেরণ করে নিজের পদত্যাগ পত্র। রিপুণ বৰার মতে পশ্চিমবঙ্গের আঞ্চলিক দল তৃণমূল কংগ্রেসত জনসাধারণে গ্রহণ নকরে। আমি মমতা বেনার্জির দরেই আমি মানুষ সংগঠিত করে আমি বিজেপির বিরুদ্ধে যুঁজিম, কিন্তু কালক্রমত দেখা গেল যদিও আমি বহুত ঠাইত সংগঠন করিলো, কিছুমান জিলা কমিটিও আমি গঠন করছো, কিন্তু দ্যাট ইজ নট এনাফ। মানে সামগ্রিকভাবে রাইজে টি এম সিটো গ্রহণ নকরে। কংগ্রেসের প্রাক্তন মন্ত্রী তথা প্রাক্তন সাংসদ রিপুণ বৰা আকৌ নিজ ঘরলৈ উভতি যাব নেকি? এ পি সি সির সূত্রের পৰা জানিব পৰা মতে মমতা বেনার্জির দুখিলা পাতর ছবি এরি পুনের হাততে যোগ দিব রিপুণ বৰাই। এই সম্পর্কত রিপুণ বৰাই কি কয় শুনক। এই কথাটো এতিয়ালৈকে মোৰ পিনৰ পৰা একো সিদ্ধান্ত হোৱা নাই, আৰু এইটো এটা ইমান মানে ঘপককৈ লোৱা সিদ্ধান্ত নহয়, এইটোৰ ওপৰত যথেষ্টখিনি আলোচনা বিলোচনা হ'ব লাগিব। গতিকে সেইকাৰণে আৰু চাবলৈ গ'লে কংগ্ৰেছলৈ ঘূৰি যোৱা কি, মইতো কংগ্ৰেছতেই আছোঁ বুলি ক'ব পাৰি চাবলৈ গ'লে, কাৰণ মই তৃণমূলত আহিছিলোঁ যদিও একেটা আদৰ্শতে আছোঁ, আদৰ্শ আমাৰ একেটাই। কোন দলত যোগ দিব সেই কথা স্পষ্টকৈ নকলেও তেওঁ ৰাজনৈতিক জীৱনত সদায় বিজেপিৰ বিৰুদ্ধে যুঁজ দিব বুলি কয়। কংগ্ৰেছলৈ যাওঁ বা নাযাওঁ, বেলেগ পাৰ্টিত যাওঁ বা নাযাওঁ, মই বিজেপিৰ বিৰুদ্ধে যিখন যুঁজ, এই যুঁজৰ এগৰাকী অংশীদাৰ হৈ মই কাম কৰি যাম। ৰিপুণ বৰাৰ সৈতে প্ৰায় শতাধিক নেতা কৰ্মীয়েও দেওবাৰে অসম তৃণমূল কংগ্ৰেছ দল ত্যাগ কৰে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। রিপুণ বৰা কংগ্রেসের পৰা তৃণমূল কংগ্রেসলৈ আহিবই নালাগিছিল। কংগ্রেসের পৰা সাংসদ হওয়া রিপুণ বৰাই কংগ্রেসক বেয়া পাব নালাগিছিল। তৃণমূল কংগ্রেসের পৰা পদত্যাগ সন্দৰ্ভত এই মন্তব্য কৰে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। কংগ্রেস দলত যোগদান কৰিব বুলি মোৰ দুমাহমানৰ পৰা খবৰ আছিলে, তেওঁ আহিব না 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 বাপৰে, আমাৰ বিজেপিত গহপুৰত উৎপল বৰা আছে আৰু আমি আৰু সমস্যা কিয় ল'ম, নাই মোৰ রিপুণ বৰাৰ লগত ইমান বন্ধুত্বপূৰ্ণ সম্পৰ্কও নাই, আৰু তেখেতে য'তে আছে, একচুৱেলি মই ভাবোঁ যে তেখেতে কংগ্ৰেছ দল ত্যাগ কৰিবই নালাগিছিল, কাৰণ কংগ্ৰেছে তেওঁক ৰাজ্যসভাৰ টিকেটো দিছিল, আমিহে হৰুৱাইছোঁ, তেওঁ কংগ্ৰেছৰ ওপৰত খং কৰিবই নালাগিছিল, তেওঁ জইননো কিয় কৰিলে, কংগ্ৰেছনো কিয় এৰিলে সেইটো মই বুজি নাপালোঁ। আজিলৈকে মই নিজেও কাবা কাবা সুধো যে রিপুণ বৰাই কংগ্রেছ এৰিছিলে কিয়, তেওঁকতো এৰাৰ কোনো প্রয়োজনে নাছিল। হল যে তেখেত কংগ্রেসেতই প্রথমতেই কংগ্রেস এৰিব নালাগিছিল, কারণ তেওঁ কংগ্রেসৰ সভাপতি হৈ আছিল, সভাপতি এজনে দল ত্যাগ করার প্রয়োজনেই নাথাকে। নগাঁৱৰ মাছক লৈ এবাৰ সৰব হল খোদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। নগাঁৱৰ মাছ নগলে উজনি পাখিয়ে জটিল ৰোগৰ পৰা হাত সাৰি থাকিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে মুখ্যমন্ত্ৰী। আনহাতে মিয়া গান আৰু ফুকুৰবৰীয়া জুমাৰ নামাজৰ প্ৰসংগতো প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে মুখ্যমন্ত্ৰী ড০ শৰ্মাই।
মাজ বিতর্কত মুখ্যমন্ত্রীর নতুন দৃষ্টিকোণ। নগার পৰা বাজ নগলে জটিল রোগৰ পৰা হাত সারি থাকিব উজনির মানুষ। হকে বিহকে ইউরিয়া মিহলুয়া পুখুরীর মাছ খাওয়া বাবে বহুলোকে কিডনির জটিল রোগত আক্রান্ত হওয়া বলে ফেসবুক লাইভত ব্যাখ্যা করিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আমি স্বাস্থ্যসন্মত মাছ আমি খাব লাগে, অস্বাস্থ্যসন্মত মাছ খালে আমার শরীরত ক্ষতি হয়। যথেষ্ট ইউরিয়া ব্যবহার করে যে মাছ পুখুরীত উৎপাদন করা হয় তার ফলত আমার সমাজত লাহে লাহে কিডনি যেটো রোগ সেই রোগ অভূতপূর্বভাবে বৃদ্ধি হয়েছে। কিডনি রোগত আক্রান্তর বর্ধিত সংখ্যায় ভয়াবহ রূপ লৈছে রাজ্যত। শ ডায়ালিসিস মেশিনের সেবা আগবাইও রোগীর চাহিদা পূরাব পৰা নাই স্বাস্থ্য বিভাগে। মূলত ইউরিয়া মিহলুয়া পুখুরীর মাছর বাবেই ভয়াবহ হারত কিডনির রোগীর সংখ্যা বৃদ্ধি হওয়া বলে জানালে মুখ্যমন্ত্রী। আমি অসমত ইমান ডায়ালিসিস মেশিন আনিছো, তথাপিও কিডনি ডায়ালিসিসের কারণে ওয়েটিংত পেশেন্ট থাকেই। ইয়ার কারণ হল, এটা কারণ হল ইউরিয়ারে সমৃদ্ধ করা মাছর ভক্ষণ। যদি নগাঁওর পৰা মাছ না যায়, উজনি অসমত যদি আমি থলুয়াভাবে মাছ উৎপাদন করিব পাৰো, ই রাজনৈতিক অর্থনৈতিক কথাক বাদ দিও স্বাস্থ্যর ক্ষেত্রত ই এক পজিটিভ প্রভাব পেলাব। মাছর রাজনীতি আর অর্থনীতির আলোচনা পাছলৈ এৰি স্বাস্থ্য রক্ষার বাবে এতিয়াৰে পৰা উজনির লোকক নগাঁওর মাছর পৰা আঁতৰি থকার পরামর্শ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। বিহুসুরিয়া মিয়া গানক লৈও স্পষ্ট ব্যাখ্যা মুখ্যমন্ত্রীগৰাকীৰ। বাপতি হাসন বিহুক মিয়া গানলৈ রূপান্তর করা কাণ্ডক কোনো অসমীয়াই নামানি বুলি স্পষ্ট করে দিলে। এটা মিয়া বিহু ওলালে, আমাক ইটিকিং করে গালি গালাজ করে করবাত করবাত আমার সভ্যতা সংস্কৃতিক ইটিকিং করেও কিছু মানে মিয়া বিহুরও প্রচলন করিলে। এই মিয়া বিহু গোয়া আলতাফ হুসেন নামের ব্যক্তিজনক আরক্ষীয়ে গ্রেপ্তার করেছে। এটা কথা স্পষ্টভাবে কব খুঁজো যে যিমান দিনলৈ আমি আছো, যিমান দিনলৈ আমার সমাজ জিয়াই থাকিব, এই সমাজত আমি স্বাভিমানের সৈতে জিয়াই থাকিম। আমার সমাজ ব্যবস্থার উপর কোনো প্রকারের আক্রমণক আমি গ্রহণ নকরো, আর আমাক এনেকুয়া ধরনের আক্রমণ করার প্রচেষ্টাও চলাব নালাগে। পুরনি সমাজখনত জিন যাবলৈ হলে মিলিব লাগে, মিলাব লাগে, কিছু এৰিব লাগে, কিছু ধৰি ৰাখিব লাগে বুলি সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ উদ্ধৃতি দিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। আমি জিন যাব লাগে, মিলিব লাগে, মিলাব লাগে, কিছু এৰিব লাগে, কিছু ধৰি ৰাখিব লাগে। কিন্তু যদি এৰি দিয়াৰ প্রবণতার পরিবর্তে অকল ধৰি ৰাখাৰ প্রবণতাহে হয়, তেতিয়া কোনো জাতিয়েই নতুনকৈ অহা সমাজখনত জিন যাব নোৱাৰে। অসমত অসমীয়াই শিৰণত কৰি কাহানিও জীয়াই নাথাকে বুলিও বিহুসুৰীয়া মিয়া গান গোৱাসকলক স্পষ্ট কৰি দিলে মুখ্যমন্ত্ৰীয়ে। আমাৰ বাপতি হাহুন বিহুটোকো যদি মিয়া বিহুলৈ ৰূপান্তৰ হয়, কোন অসমীয়াই তাক মানি ল'ব? আমি কিমান দিনলৈ জীয়াই থাকিম নাজানো, কিন্তু জিয়াই থকা দিনকেইটা আমি নিশ্চিতভাৱে শিৰ নত কৰি আমি জিয়াই নাথাকো, আমি উচ্চ শিৰ লৈয়ে জিয়াই থাকিম। ব্ৰিটিছৰ আমোলতে 1937 চনত ছাৰ সাদুল্লাহ প্ৰধানমন্ত্ৰী হৈ থকা কালতে আৰম্ভ কৰা শুকুৰবৰীয়া জুম্মাৰ নামাজৰ পৰম্পৰা সৰ্বসন্মতিক্ৰমে বিলোপ কৰাৰ দাবী কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। আনকি অসম বিধানসভাৰ পৰা জুম্মার নামাজৰ বাবে দুঘণ্টীয়া ছুটীৰ পৰম্পৰা বিলোপ কৰাৰ সিদ্ধান্তত মুছলমান বিধায়কীয় সমৰ্থন দিয়া বুলিও জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মায়। 1937 চনত অসমত বিধানসভা প্ৰথম আৰম্ভ হৈছিল, ছাৰ সাদুল্লা সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী হৈছিল, তাক প্ৰধানমন্ত্ৰী বুলি কোৱা হৈছিল। তেতিয়া এটা সিদ্ধান্ত লৈছিল যে প্ৰতি শুকুৰবাৰে জুম্মা নামাজৰ বাবে দুঘণ্টা বিধানসভা ছুটি দিয়া হ'ব। এইবাৰ বিধানসভা ৰুলস কমিটি, য'ত সকলো দলৰে বিধায়ক থাকে, সৰ্বসন্মতিক্ৰমে সিদ্ধান্ত গ্ৰহণ কৰিলে যে আমাক জুম্মা নামাজৰ কাৰণে দুঘণ্টা ব্ৰেক নালাগে।
ব্রিটিশ ঔপনিবেশিক শাসনৰ সময়ত আৰম্ভ হোৱা এটা ডাঙৰ কলোনিয়েল লিগেচি এইবাৰ আমি বিধানসভাত সমাপ্ত কৰিবলৈ সক্ষম হ'লোঁ। পরবর্তী বিধানসভা অধিবেশনত লাভ জিহাদৰ বিৰুদ্ধে এখন আইন প্ৰণয়নৰ কথাও ঘোষণা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। আনকি অবিভক্ত গোৱালপাৰা জিলাত অনুসূচিত জাতিৰ মাটি যাতে আনলৈ হস্তান্তৰ কৰিব নোৱাৰাকৈ এখন শক্তিশালী আইন অনাৰ চেষ্টা কৰিব বুলিও অসমবাসীক জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অহাবাৰ বিধানসভাত আমি আৰু কেইখনমান আইন আনিম। লাভ জিহাদৰ বিৰুদ্ধে এখন আইন আহিব, অবিভক্ত গোৱালপাৰা জিলাত অনুসূচিত জনজাতিৰ মাটি অকল যাতে অনুসূচিত জনজাতি লোকে কিনিব পাৰে, অনুসূচিত জাতিৰ মাটি যাতে অনুসূচিত জাতিৰ লোকে কিনিব পাৰে, নিজৰ সম্প্ৰদায়ৰ বাহিৰলৈ যাতে ভূমি যাব নোৱাৰে, তেনেকুৱা এখন শক্তিশালী আইনো আমি অনাৰ বাবে প্ৰচেষ্টা কৰিছোঁ। শনিবাৰৰ নিশা ফেচবুক লাইভত অসমৰ জাতীয় জীৱনৰ সৈতে জড়িত এনে একাধিক বিষয়ত নিজৰ মতামত স্পষ্টকৈ প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বিধানসভা অধিৱেশনৰ জুম্মা নামাজৰ সময় বাতিল কৰাটো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বদৰুদ্দিন আজমলে। এটা পৰম্পৰা জুম্মান নামাজটো আমি এছেম্বলিত ছাৰ সাদুল্লাহ চাহাবৰ জামানাত পৰা আৰম্ভ হৈছে, আজ যোৱা ফ্ৰাইডেলৈকে চালু আছে। এতিয়া হঠাৎ বিজেপি চৰকাৰ, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ, আৰ এছ এছৰ চৰকাৰ, বিশ্ব হিন্দু পৰিষদৰ চৰকাৰ হঠাৎ সজাগ হৈছে। মুসলমানকতো একো দিব নোৱাৰে, সব জেগাত মুসলমানৰ ওপৰত পাবন্দী লগাই আছে, ক'ত যাব লাগে, ক'ত যাব দিব, ক'ত পাৰ্মিশ্যন দিব, ক'ত নিদিব, ক'ত কি খাব, নিজৰ ঘৰত কেনেকুৱা থাকিব, বৰ দুৰ্ভাগ্যৰ কথা। এইসব কথা এতিয়া চৰকাৰে ডিচিশ্যন ল'ব। আজি গোটেই অসমত মূল্যবৃদ্ধি আসমানত গৈ পাইছে, ফ্লাডৰ মামলা, গুৱাহাটী নিৰাপত্তা নাই, গুৱাহাটীত ফ্লাডৰ কাৰণে মানুহ ঘূৰিব নোৱাৰে, লাখ লাখ বিঘা মানুহৰ ধুবুৰী, গোৱালপাৰা, বৰপেটা, মাজুলী সব জেগাত ভাঙি আছে। চৰকাৰ সেইটো কৰাৰ চিন্তা নাই, এইসব সমস্যা নহয়। চৰকাৰ হাজাৰ হাজাৰ ক্ষেত্ৰত ফেইল হৈ আছে, এইটো চৰকাৰৰ কোনো চিন্তা নাই। এতিয়া জুম্মান নামাজ বন্ধ হ'ব লাগে, এইটোৱেই আমাৰ ডাঙৰ, সবচে ডাঙৰ সমস্যা অসমৰ, ভাৰতবৰ্ষৰ। কিন্তু দিল্লীত বিজেপি চৰকাৰ, ইউপিত বিজেপি চৰকাৰ, আমাৰ অসমত আৰ এছ এছ চৰকাৰ, এইটোতো এক না একদিন বন্ধ কৰিব আমি জানো। খবৰ অব্যাহত ৰাখিম, সময় বিৰতি।